উত্তৰ-পূব ভাৰতৰ ঐতিহাসিক পৰ্যটন। গুৱাহাটী বিশ্ববিদ্যালয়ৰ স্নাতক মহলাৰ SEC পাঠ্যক্ৰমৰ ভিত্তিত প্ৰস্তুত কৰা এই গ্ৰন্থখনৰ সম্পৰ্কে এটা আলোচনা আগবঢ়াব খুজিছোঁ। এই গ্ৰন্থখনৰ মূল উদ্দেশ্য হ'ল ছাত্ৰ-ছাত্ৰীসকলক উত্তৰ পূৰ্বাঞ্চলৰ পৰ্যটনৰ সম্ভাৱনীয়তা, পৰ্যটনস্থলসমূহৰ লগত পৰিচয় কৰোৱা। দ্বিতীয়তে, ইয়াৰ প্ৰথম যিটো অধ্যায় আছে, সেই অধ্যায়টোত থকা যিখিনি থিয়ৰিটিকেল পাৰ্ট, অৰ্থাৎ তাত্ত্বিক যিখিনি বিশ্লেষণ, সেই বিশ্লেষণসমূহৰ সম্পৰ্কে এটা আলোচনা কৰা। ইয়াত প্ৰথম পাঠটোত আছে পৰ্যটনৰ তাত্ত্বিক দৃষ্টিভংগীসমূহ, উত্তৰ-পূব ভাৰতৰ প্ৰাথমিক ভূগোল আৰু জৈৱ বৈচিত্ৰ্য। এই পাঠটোত পৰ্যটনৰ সংজ্ঞা, গুৰুত্ব, পৰ্যটনৰ প্ৰকাৰ, পৰ্যটকৰ চৰিত্ৰ আৰু প্ৰকাৰসমূহ, পৰ্যটক, চৰিত্ৰ আৰু প্ৰকাৰসমূহ, পৰ্যটনৰ পৰিকল্পনা, ভৌগোলিক বিবিধতা, জলাঞ্চল, প্ৰাকৃতিক ভিন্নতা, প্ৰয়োজনীয় জৈৱ বৈচিত্ৰ্যৰ আৱাসসমূহ এই সম্পৰ্কত পাঠটো প্ৰস্তুত কৰা হৈছে। দ্বিতীয় অধ্যায়ত আছে উত্তৰ পূৰ্বাঞ্চলৰ প্ৰাচীন প্ৰত্নতাত্ত্বিক ঐতিহ্যৰ সম্পৰ্কে আছে। ইয়াত গোৱালপাৰা, আমবাৰী, তেজপুৰ, দেওপাহাৰ, মালনী থান, দৈয়াং, ধনশিৰি উপত্যকা, অন্যান্য উত্তৰ পূৰ্বাঞ্চলৰ পৰ্যটনৰ স্থলসমূহ যেনে মেঘালয়, শ্বিলং, চেৰাপুঞ্জী এই সম্পৰ্কে আছে। তৃতীয় অধ্যায়টোত প্ৰত্নতাত্ত্বিক ঐতিহ্যৰ সম্পৰ্কে আছে। ডিমাপুৰ, কাছমাৰী, মাইবং, খাছপুৰ, চৰাইদেউ এনেকৈ আছে এইখিনি গোটেইখিনি। ইয়াৰ পাছতে আছে পৰ্যটনৰ মেলা আৰু উৎসৱ পাৰ্বণসমূহৰ কথা আছে। বিহু, মিচিংসকলৰ আলি আই লৃগাং, মপিন উৎসৱ, টাই খাময়াংসকলৰ মপিন উৎসৱৰ কথা আছে। ভাওনা, জোনবিল মেলা, অম্বুবাচী এনেকৈ আছে, এইখিনি আছে। প্ৰথম অধ্যায়ৰ যিটো তাত্ত্বিক পাৰ্ট, থিয়ৰিটিকেল এছপেক্ট অফ টুৰিজিম, সেই পাৰ্টটোৰ ভিতৰত আমি এই প্ৰশ্নটো আমি চাব পাৰোঁ যে টুৰিজিম শব্দটো, অসমীয়া প্ৰতিশব্দ পৰ্যটন, এই টুৰিজিম শব্দটো ইংৰাজী ভাষাৰ টুৰ শব্দৰ পৰা আহিছে, যি ভ্ৰমণক বুজায়। আৰু এই টুৰিজিম সম্পৰ্কে বহু ব্যাখ্যা, বহু সংজ্ঞা দিয়া হৈছে। সেই সংজ্ঞাসমূহৰ কথা তোমালোকে পাঠত ভালদৰে কিতাপখনত পঢ়ি ল'বা। আমাৰ কিতাপখনৰ যিটো বেতুপাঠ সেইটো দি দিম তোমালোকক, এবাৰ চাই ল'বা। দ্বিতীয়তে, টুৰিজিম 5টা এৰে গঠিত হয়। সেইকেইটা হৈছে এট্ৰেকশ্যন, আকৰ্ষণ, এচেচিবিলিটি, সুগমতা, আৱাস, একমডেশ্যন, এমিনিটিজ, অন্যান্য সেৱাসমূহ আৰু এক্টিভিটিজ, কাৰ্যকলাপ। এই 5টা শিতানৰ দ্বাৰা পৰ্যটন ব্যৱস্থা পৰিচালিত হয়। ইয়াত পৰ্যটনৰ প্ৰকৃতি কেনেকুৱা, পৰ্যটনৰ গতি কেনেকৈ নিৰ্ধাৰণ হ'ব, সেই সম্পৰ্কে আমি ইয়াত 6টা শিতান আলোচনা কৰিছোঁ। ছাত্ৰবন্ধুসকলে ভিডিঅ'টো শ্ল' মোশ্যনত দি এইকেইটা চালে ইয়াৰ পৰা বুজিব পাৰিব। ইয়াৰ পিছত আছে পৰ্যটনৰ ইতিহাস। আমি পৰ্যটনৰ ইতিহাস সম্পৰ্কে আলোচনা কৰিছোঁ যে প্ৰথম বিশ্বযুদ্ধৰ পাছত কিদৰে পৰ্যটনৰ ইতিহাসৰ ধাৰাটো ত্বৰান্বিত হ'ল। ইয়াৰ পূৰ্বেও অৱশ্যে সভ্যতাত পৰ্যটনৰ ধাৰণাটো নথকা নহয়, পৰ্যটনৰ ধাৰণাটো আছিল। পৰ্যটনৰ ধাৰণাটো আছিল আৰু লাহে লাহে পৰ্যটনৰ ধাৰণাটোক দ্বিতীয় বিশ্বযুদ্ধৰ পাছত অধিক ত্বৰান্বিত হৈছিল। আচলতে ৰাজনৈতিক, সামাজিক আৰু অৰ্থনৈতিক সুগমতা থাকিলেহে পৰ্যটন সম্ভৱ হয়। পৰ্যটনৰ ক্ষেত্ৰত প্ৰভাৱ পেলোৱা 3টা উপাদানৰ কথা আছে। সেয়া হ'ল ব্যক্তিৰ উপাৰ্জনৰ পৰা ৰাহি হোৱা ধনৰাশি তেওঁ পৰ্যটনত ব্যৱহাৰ কৰিব, তেওঁৰ সময় থাকিব লাগিব, আৰু য'ত তেওঁ যাব সেই
ঠাইসমূহত ভালদৰে থকা মেলাৰ সুবিধা থাকিব লাগিব। ইয়াৰ পাছত আছে পৰ্যটনৰ গুৰুত্ব। আমি পৰ্যটনৰ গুৰুত্বৰ সম্পৰ্কে আলোচনা কৰিবলৈ যাওঁতে অৰ্থনৈতিক গুৰুত্ব এইটো আমি পাইছোঁ, সামাজিক আৰু সাংস্কৃতিক গুৰুত্ব, ইয়াৰ পাছত আহিলে প্ৰাকৃতিক গুৰুত্ব, এই কেইটাৰ উপৰিও ৰাজনৈতিক গুৰুত্ব অন্যতম। কাৰণ পৰ্যটন সম্ভৱ হ'বলৈ হ'লে এই গোটেইকেইটা শিতানৰ সমন্বয় থাকিব লাগিব, অন্যথা পৰ্যটন সম্ভৱ নহয়। ইয়াৰ পাছত আহিব পৰ্যটনৰ প্ৰকাৰ, টাইপছ অফ টুৰিজিম। টাইপছ অফ টুৰিজিমত সাংস্কৃতিক পৰ্যটন, স্বাস্থ্য বিষয়ক পৰ্যটন, শিক্ষামূলক পৰ্যটন, দুঃসাহসিক পৰ্যটন, ঐতিহাসিক পৰ্যটন, কৃষি পৰ্যটন, পৰিৱেশ পৰ্যটন, বাস্তৱতুল্য পৰ্যটন, যোৱা আৰু যৌন পৰ্যটন, মহাকাশ পৰ্যটন, ঐতিহ্য পৰ্যটন, এইখিনি কথা আমি কিতাপখনত বিতংকে আলোচনা কৰিছোঁ। ইয়াৰ পাছত আহিব চিকিৎসা পৰ্যটনৰ কথা আছে, ক্ৰীড়া পৰ্যটন আছে, গ্ৰাম্য পৰ্যটন আছে, ব্যৱসায়িক পৰ্যটন, ধৰ্মীয় পৰ্যটন, দুৰ্যোগ পৰ্যটন। এইটো পৰ্যটনৰ এটা শেহতীয়া সংযোজন যে ডিজাষ্টাৰ টুৰিজিম। ডিজাষ্টাৰ টুৰিজিমটো কি সেই সম্পৰ্কে বিভিন্ন ব্যাখ্যা আগবঢ়াইছে। সেই ডিজাষ্টাৰ টুৰিজিমৰ সম্পৰ্কেও তোমালোকৰ এটা শ্বৰ্ট নোট আহিব পাৰে। লক্ষণীয় যে SSC পেপাৰখন প্ৰত্যেকখন শিক্ষানুষ্ঠানে নিজাববীয়াকৈ প্ৰস্তুত কৰিব, গতিকে প্ৰশ্নসমূহৰ মাজত তাৰতম্য থকাটো নিশ্চিত। গতিকে কমন যেতিয়া নপৰে তেতিয়া আলোচনা কৰাজনক কিন্তু তোমালোকে অনুগ্ৰহ কৰি গালি নাপাৰিবা। ইয়াৰ পাছত আছে পৰ্যটকৰ চৰিত্ৰ আৰু প্ৰকাৰসমূহৰ সম্পৰ্কে ইয়াত মই দিছোঁ, টুৰিষ্ট কেৰেক্টাৰিষ্টিক্স এণ্ড টাইপছ। ইয়াত বিভিন্ন ধৰণৰ পৰ্যটক আৰু এক্সকাৰ্চনিষ্টৰ মাজত পাৰ্থক্য কেনেকুৱা সেই সম্পৰ্কেও মই উল্লেখ কৰিছোঁ, আৰু আন্তৰ্জাতিক পৰ্যটক, দেশীয় পৰ্যটক, এই সম্পৰ্কেও মই ইয়াত আলোচনা কৰিছোঁ। পৰ্যটকৰ ভ্ৰমণ সন্দৰ্ভত আমি লক্ষ্য আৰু উদ্দেশ্যৰ সম্পৰ্কত আমি এই কিতাপখনত আলোচনা কৰিছোঁ। লক্ষ্য আৰু উদ্দেশ্যৰ ভিতৰত শাৰীৰিক আৰু মানসিক কাৰক, সাংস্কৃতিক কাৰক, ব্যক্তিৰ আন্তঃ সম্পৰ্ক, সন্মান আৰু সামাজিক পৰিস্থিতি, এনেধৰণৰ কিছুমান কাৰক আছে। ইয়াৰ উপৰি পৰ্যটন ব্যৱস্থাক গতিশীল কৰিবলৈ কি কি লাগিব ঠাইখনত সেই সম্পৰ্কে আমি আলোচনা কৰিছোঁ। পৰিশীলিত জলবায়ু, প্ৰাকৃতিক অৱদান, ঐতিহ্য আৰু সংস্কৃতিৰ বৈশিষ্ট্য, এইকেইটা ইয়াত লাগিব। যে টুৰিজিম প্ৰডাক্টছবিলাক কি কি, এই টুৰিজিম প্ৰডাক্টছবিলাক আলোচনা কৰোঁতে আমি এইকেইটা শিতান আলোচনা কৰিছোঁ। ইয়াত পৰ্যটন পৰিকল্পনাৰ কথা আছে। পৰ্যটন পৰিকল্পনাটো কি, কাৰণ কোনো এখন ঠাইলৈ যাবলৈ হ'লে এটা পৰিকল্পনাৰ প্ৰয়োজন। কেনেধৰণৰ পৰিকল্পনাৰ প্ৰয়োজন আমি সেই বিষয়ে এই পৰ্যটন পৰিকল্পনাৰ পাঠটোত আলোচনা কৰিছোঁ। ইয়াৰ পাছত আমি ইয়াত পৰ্যটন পৰিকল্পনাৰ এটা লেখ চিত্ৰ আমি ইয়াত প্ৰস্তুত কৰিছোঁ। তোমালোকে কিতাপখন অনুগ্ৰহ কৰি চালে এই সম্পৰ্কে জানিব পাৰিবা। ইয়াৰ পিছত আমি এটা আলোচনা কৰিছোঁ যে পৰ্যটনৰ দ্বাৰা কি কি বিষয় গতিপ্ৰাপ্ত হয়। ইয়াৰ পাছত আছে এইখিনি আছে, সাইকোলজিগ্ৰাফি, ৰিভিজন, ৱাটাৰ বডিজ, ক্লাইমেটিক কণ্ডিশ্যন। এইকেইটাই হ'ল প্ৰথম পাঠটোৰ আলোচনা কৰিবলগীয়া বিষয়। ইয়াত ভৌগোলিক ব্যৱস্থাপনা কেনেকুৱা, ভৌগোলিক বিবিধতা কেনেকুৱা সেই সম্পৰ্কে আলোচনা কৰা হৈছে। ইয়াত বিভিন্ন ক্ষেত্ৰত নদী, জলাভূমি, পাৰ্বত্য অঞ্চল, এই সকলো কথা আলোচনা কৰা হৈছে। ইয়াত আমি আলোচনা কৰিছোঁ ব্ৰহ্মপুত্ৰৰ সম্পৰ্কে, অসমৰ অন্যতম নদী, ভাৰতবৰ্ষৰ আটাইতকৈ বৃহৎ নদী ব্ৰহ্মপুত্ৰৰ সম্পৰ্কে আলোচনা কৰিছোঁ। ছাত্ৰ বন্ধুসকলে যথেষ্ট চিন্তাৰ খোৰাক এই আলোচনাত পাব। ইয়াৰ পিছত আমি ক্লাইমেটিক কণ্ডিশ্যনৰ সম্পৰ্কেও কৈছোঁ, উত্তৰ পূৰ্বাঞ্চলৰ, আৰু ইম্পৰ্টেণ্ট ৱাইল্ড লাইফ হেবিটেটছ, প্ৰয়োজনীয় জৈৱ বৈচিত্ৰ্যৰ আৱাসসমূহৰ কথাও আমি ইয়াত উনুকিয়াইছোঁ। ইয়াৰ ভিতৰত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান অন্যতম আছে। ইয়াৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ সম্পৰ্কে আমাৰ বিৱৰণ, মানাহ, ওৰাং, নামেৰি, এইদৰে উত্তৰ পূৰ্বাঞ্চলৰ
সকলোবোৰ জৈৱ বৈচিত্ৰ্য সম্পৰ্কে ইয়াত আলোচনা কৰা হৈছে। ইয়াত সম্ভাৱ্য প্ৰশ্ন কেতবোৰ দিয়া হৈছে। ছাত্ৰ বন্ধুসকলে এয়া চালে উপকাৰ আহিব বা প্ৰশ্নত আহিব পাৰে। ইয়াৰ পিছত আমি আলোচনা কৰিম দ্বিতীয় অধ্যায়টো।